এই মুহূৰ্তত দৰং জিলাৰ পৰা এটা খবৰ আহিছে যে দৰং জিলাত থকা উৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত প্ৰকল্পত এক হিহৰণকাৰী ঘটনা সংঘটিত হৈছে। উৰাং ৰাষ্ট্ৰীয় উদ্যানত হিহৰণকাৰী ঘটনা সংঘটিত হৈছে। চোৰাং চিকাৰ প্ৰতিৰোধী বন শিবিৰত এই অঘটন হৈছে। সহকৰ্মীৰ সন্মুখত বাঘে চোঁচৰাই লৈ গ'ল এজন গৃহৰক্ষী জোৱানক। এতিয়াও সংসূত্ৰ নাই ধনমণি ডেকা নামৰ জোৱানজনৰ। এতিয়ালৈকে বিচাৰি পোৱা নাই জোৱানজনক। বাঘে থপিয়াই লৈ গৈছে। প্ৰায় দুঘণ্টা ধৰি জোৰদাৰ অভিযান অব্যাহত আছে উৰাং ৰাষ্ট্ৰীয় উদ্যানত, কিন্তু এই ঘটনাৰ পিছতে এতিয়ালৈকে বিচাৰি পোৱা নাই বন কৰ্মীজনক। চোৰাং চিকাৰ প্ৰতিৰোধী বন শিবিৰত এই অঘটন হৈছে। উদ্যানখনৰ বিল পাৰ চোৰাং চিকাৰ প্ৰতিৰোধী বন শিবিৰ এলেকাত নিয়োজিত গৃহৰক্ষী এজন জোৱান, তেওঁৰ নাম হৈছে ধনমণি ডেকা। এই ধনমণি ডেকাক বাঘে সহকৰ্মীৰ সন্মুখতে হঠাৎ থপিয়াই নি হাবিত প্ৰৱেশ কৰে। এতিয়ালৈকে গৃহৰক্ষী জোৱানজনক বিচাৰি পোৱা নাই। গৃহৰক্ষী জোৱানজনৰ সন্ধানত ৰাষ্ট্ৰীয় উদ্যানখনৰ বন সুৰক্ষা কৰ্মী দলে অভিযান আৰম্ভ কৰিছে, যদিও এতিয়ালৈকে কোনো সংসূত্ৰ উলিয়াব পৰা নাই তেওঁৰ। এই মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সাংবাদিক শ্ৰৱণ ঝাৰ সৈতে। শ্ৰৱণ ঝাৰ সৈতে আমি সংযুক্ত হ'ম। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত এটা ডাঙৰ খবৰ দৰং জিলাৰ পৰা আহিছে। উৰাং ৰাষ্ট্ৰীয় উদ্যানত সংঘটিত হৈছে এই হিহৰণকাৰী ঘটনাটো। উদ্যানখনৰ বিল পাৰ চোৰাং চিকাৰ প্ৰতিৰোধী বন শিবিৰ এলেকাত নিয়োজিত হৈ আছিল এজন গৃহৰক্ষী জোৱান, তেওঁৰ নাম হৈছে ধনমণি ডেকা। আৰু ধনমণি ডেকা নামৰ গৃহৰক্ষী জোৱানজনক সহকৰ্মীৰ সন্মুখতে হঠাৎ বাঘে থপিয়াই নি পেলাই হাবিত প্ৰৱেশ কৰিছে। আৰু গৃহৰক্ষী জোৱানজনৰ সন্ধান এতিয়ালৈকে পোৱা নাই। এতিয়াও সংসূত্ৰ নাই ধনমণি ডেকা নামৰ জোৱানজনৰ। প্ৰায় দুঘণ্টা উকলি গ'ল, অভিযান অব্যাহত আছে, কিন্তু বাঘে থপিয়াই হাবিত প্ৰৱেশ কৰাৰ পিছত জোৱানজনক বিচাৰি পোৱা নাই। উৰাং ৰাষ্ট্ৰীয় উদ্যানত হৈছে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। আমি জনাইছোঁ সহকৰ্মীৰ সন্মুখতে বাঘে থপিয়াই নিছে এজন গৃহৰক্ষী জোৱানক। এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক শ্ৰৱণ ঝাৰ সৈতে। শ্ৰৱণ ঝাৰ, এটা ভয়ংকৰ ঘটনা, হিহৰণকাৰী ঘটনা, সবিশেষ কি জনাব? হয়, আজি উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বিলপাৰত যি এণ্টি পচিং কেম্প আছে, কেম্পৰ ওচৰত ধনমণি ডেকা নামৰ এজন হোমগাৰ্ডে তহলদাৰী কৰি আছিল। দুজন আছিল তেওঁলোকে তহলদাৰী কৰি থকা সময়তে আপোনাৰ ঢেকীয়া পতীয়া বাঘ ধনমণিক এটেক কৰিলে। এটেক কৰি ধন জংঘলত তেখেতক লৈ গৈছিল। তেতিয়াৰ পৰা আপোনাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে তাক অনুসন্ধানৰ কাৰণে লাগি আছে, কিন্তু এতিয়ালৈকে অনুসন্ধান পোৱা যোৱা নাই এতিয়ালৈকে। হয়, বহুত বহুত ধন্যবাদ জনাইছোঁ শ্ৰৱণ ঝা। আমি পৰৱৰ্তী সময়ত অধিক তথ্যৰ বাবে আপোনাৰ ওচৰলৈ যাম। আমি জনাইছোঁ এটা হিহৰণকাৰী খবৰ আহিছে দৰং জিলাত থকা উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা। আৰু উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ ব্যাঘ্ৰ সংৰক্ষিত প্ৰকল্পত সন্ধিয়া হৈছে হিহৰণকাৰী ঘটনাটো। উদ্যানখনৰ বিল পাৰ চোৰাং চিকাৰ প্ৰতিৰোধী বন শিবিৰ এলেকাত নিয়োজিত গৃহৰক্ষী জোৱান ধনমণি ডেকাক বাঘে সহকৰ্মীৰ সন্মুখতে থপিয়াই নি হাবিত প্ৰৱেশ কৰিছে। দুঘণ্টা উকলি গ'ল, এতিয়াও সংসূত্ৰ নাই ধনমণি ডেকা নামৰ জোৱানজনৰ। এক হিহৰণকাৰী ঘটনা সংঘটিত হৈছে উৰাং ৰাষ্ট্ৰীয় উদ্যানত।